নমস্কার, জে চি চিৰ সংবাদ পৰিক্ৰমাত আপোনাক স্বাগতম জনাইছোঁ। ষ্টুডিঅ'ত মই চম্পক ডেকা। নাগৰিকত্ব বিধেয়কক লৈ উত্তাল এতিয়া ৰাজ্যৰ সৰ্বত্ৰ। সপক্ষে বিপক্ষে মাথো প্ৰতিবাদ আৰু আন্দোলন। এনে সময়তে মৰিগাঁৱত দুটাকৈ সংগঠনে বিধেয়কখনক লৈ স্পষ্ট কৰিছে নিজৰ স্থিতি। মৰিগাঁও জিলা সাহিত্য সভাই বিধেয়কখনৰ বিৰোধিতা কৰি বুধবাৰে উপায়ুক্তক প্ৰদান কৰিছে স্মাৰকপত্ৰ। বিধেয়কখনৰ বিৰুদ্ধে ৰাজপথত প্ৰতিবাদ কৰিছে গৰীয়া মৰিয়া দেশী পৰিষদে। বিতৰ্কিত নাগৰিকত্ব সংশোধনী বিধেয়কখনক লৈ স্থিতি স্পষ্ট কৰিছে মৰিগাঁও জিলাৰ দুটাকৈ সংগঠনে। মৰিগাঁও জিলা সাহিত্য সভাই বুধবাৰে এই আইনখনৰ বিৰোধিতা কৰি মৰিগাঁও জিলাৰ উপায়ুক্তৰ জৰিয়তে এখন স্মাৰকপত্ৰ সংসদীয় যুটীয়া সমিতিলৈ প্ৰেৰণ কৰিছে। স্মাৰকপত্ৰ প্ৰদান কৰি জিলা সাহিত্য সভাৰ সভাপতি ভুৱমণি গোস্বামীয়ে কয়, এই আইন গৃহীত হ'লে অসমীয়া জাতি আৰু ভাষাৰ ক্ষেত্ৰত বৃহৎ প্ৰত্যাহ্বান আহিব, অসমীয়া কলা সংস্কৃতি সকলো বিপদাপন্ন হ'ব। সেয়েহে আমি এই আইনৰ বিৰোধিতা কৰি স্মাৰকপত্ৰ প্ৰদান কৰিছোঁ। প্ৰস্তাৱিত নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 সেইখন যদি পাছ হয় তেতিয়াহ'লে ভাষাভিত্তিক অসমীয়া জাতীয়তাবাদৰ বিৰুদ্ধে ডাঙৰ প্ৰত্যাহ্বানৰ সৃষ্টি হ'ব। অসমীয়া ভাষী মানুহৰ অস্তিত্বৰ ক্ষেত্ৰত প্ৰত্যাহ্বানৰ সৃষ্টি হ'ব ভয়ংকৰ, আৰু ই সমগ্ৰ জাতিটোৰ অৰ্থনৈতিক বুনিয়াদ, সাংস্কৃতিক বুনিয়াদ আৰু সামাজিক বুনিয়াদৰ ওপৰত প্ৰচণ্ড আঘাত হানিব। এই কথা অনুমান কৰি সমগ্ৰ অসমৰ প্ৰতিটো অসমপ্ৰেমী সংগঠনে ইয়াৰ বিৰোধিতা কৰিছে, আৰু চিৰচেনেহী ভাষাজননী সেৱাত বৰ্তি হৈ থকা অসম সাহিত্য সভাই এই ক্ষেত্ৰত অধিক কঠোৰভাৱে এই বিধেয়কখনৰ বিৰোধিতা কৰিছে। আৰু আজি ৰাজ্যজুৰি অসম সাহিত্য সভাৰ নিৰ্দেশক্ৰমে প্ৰতিখন জিলাতে জিলা সাহিত্য সভাসমূহে এই বিধেয়কৰ বিৰুদ্ধে স্মাৰকপত্ৰ প্ৰদান কৰিছে, যাতে এইখন পাছ কৰা নহয়, এইখন যাতে নাকচ কৰা হয়। আৰু মৰিগাঁও জিলা সাহিত্য সভায়ো আজি মৰিগাঁও জিলা সাহিত্য সভাৰ কৰ্মকৰ্তাসকল, ৰাজ্যিক সদস্যসকলৰ সমন্বিতে আহি আমি উপায়ুক্তৰ জৰিয়তে যুটীয়া সংসদীয় সমিতিলৈ এখন স্মাৰকপত্ৰ এইখন নাকচ কৰিবৰ কাৰণে এইখনৰ বিৰোধিতা কৰি আমি প্ৰদান কৰিছোঁ। একেদৰে এই বিতৰ্কিত আইনখন সন্দৰ্ভত নিজৰ স্থিতি স্পষ্ট কৰি আইনখনৰ প্ৰতীকী প্ৰতিলিপি দাহ কৰে সদৌ অসম গৰীয়া মৰিয়া দেশীয় জাতীয় পৰিষদ মৰিগাঁও জিলা সমিতিয়ে। মৰিগাঁও চহৰত এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি সংগঠনটোৱে কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰৰ বিৰুদ্ধে ধ্বনি দিয়ে। ভাৰত চৰকাৰ আৰু অসম চৰকাৰে এই আইনখন জাপি দি অসম ধ্বংস কৰিছে বুলি মন্তব্য কৰি কয়, লাগিলে জীৱন যৌৱন দিম, তথাপিও আইন গৃহীত হ'বলৈ নিদিওঁ। ভাৰত চৰকাৰ আৰু অসম চৰকাৰে অসমক ধ্বংস কৰাৰ ক্ষেত্ৰত যি নাগৰিকত্ব সংশোধনী বিধেয়ক আমাৰ ওপৰত জাপি দিব বিচাৰিছে, এই বিধেয়ক আমি কোনো কাৰণতে মানি নলওঁ। আৰু এই বিধেয়কৰ কাৰণে প্ৰয়োজন হ'লে আমি জীৱন যৌৱন ত্যাগ কৰিবলৈ প্ৰস্তুত আছোঁ। ভাৰত চৰকাৰ, অসম চৰকাৰে যিটো বঙালী নীতি বৰ্তমান দেখা গৈছে, আমাৰ সংশোধনী বিধেয়ক শুনানিৰ কাৰণে আমাৰ 30 জিলাক মাত্ৰ এদিন সময় দিছে, আৰু বৰাকত মাত্ৰ 3 জিলাক তেওঁলোকে 2 সময় দিছে। তাৰমানে দেখা গ'ল তেওঁলোকে অকল বঙালীৰ প্ৰতিহে আৰু বাংলাদেশীৰ প্ৰতিহে তেওঁলোকৰ মৰম, তেওঁলোকে অসমীয়া জাতি ভেটি মাটি বুলি কৈ তেওঁলোকে আমাক প্ৰহণ কৰিছে। আমি গতিকে আমি সদৌ অসম গৰীয়া মৰিয়া দেশী জাতীয় পৰিষদে এই সংগ্ৰাম চলাই আছোঁ আৰু চলাই থাকিম। এই বিধেয়ক আমি কেতিয়াও সংস্থাপিত কৰিব নিদিওঁ। এনেদৰেই এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিভিন্ন দল সংগঠনে এই আইনৰ বিৰোধিতা কৰিছে। ৰাজহুৱা সভাত এজন প্ৰাক্তন শিক্ষকক অপমান কৰা কাৰ্যক লৈ বিভিন্ন দল সংগঠনে তীব্ৰ গৰিহণা দিছে কেন্দ্ৰীয় ৰেল ৰাজ্যিক মন্ত্ৰী ৰাজেন গোহাঁইক। নগাঁৱৰ এখন ৰাজহুৱা সভাত এনে আচৰণ কৰাৰ পিছত সাংসদগৰাকীক ক্ষমা খোজাৰ বাবে দাবী কৰিছিল, কিন্তু গোহাঁইয়ে নিজৰ স্থিতিত অটল থাকি কয় যে মই ক্ষমা খোজোঁ, লাগিলে ৰাজনৈতিক জীৱন ত্যাগ কৰিম। আপোনাৰ মনটো কি ইণ্টেনশ্যন কি? ইয়াত দিয়া পাব্লিকলি মিডিয়াৰ আগত আপুনি এনেকুৱা ধৰণৰ কথা কৈছে কিয় কাৰণে? পদ্মমছেন্স পদ্মমছেন্স।
নগাঁওত এক ৰাজহুৱা সভাত এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষকক কেন্দ্ৰীয় ৰেল ৰাজ্যিক মন্ত্ৰী ৰাজেন গোহাঁয়ে কৰা দুৰ্ব্যৱহাৰৰ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সমগ্ৰ ৰাজ্যত। মঙ্গলবাৰে বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰাৰ লগতে ৰাজহুৱাভাৱে ক্ষমা খোজাৰ দাবী জনায়। যদিও মৰিগাঁৱত এক কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ পিছত সাংবাদিকে হোৱা মুখামুখিত মন্ত্ৰীগৰাকীয়ে কোনো কাৰণতে ক্ষমা নোখোজে বুলি মন্তব্য কৰে। তেওঁ কয় যে প্ৰয়োজন হ'লে তেওঁ ৰাজনৈতিক জীৱন ত্যাগ কৰিব। আজি আপোনালোকে কৈছে যে অমুকক ক্ষমা খুজিবলৈ, মই কিয় ক্ষমা খুজিম? মই যিহেতু বেয়া কাম কৰা নাই, বেয়া কামটো তেওঁ কৰিছে। এজন পাব্লিক প্ৰতিনিধিক ৰাজহুৱাভাৱে অপদস্থ কৰা তেওঁ অধিকাৰ কৰি পালে বিনা কোনো মই দুখ কৰাকৈ। গতিকে মোকে উল্টাহে এইটো অভিযোগ আনিছে। মই আমি ৰাজনীতিবিদ হ'ল মানে আমি একদম কুকুৰ আৰু গোলাম নহয় নহয়। মই ৰাজনীতি কালি বাদ দি দিব পাৰোঁ, কি কথা আছে? মই ৰাজনীতি গোলাম হৈ পেলাই মানে বিনা কথাই কোনো হেৰি নোহোৱাকৈ মই তাৰ গোলাম হৈ মই ইয়ে নকৰিম নহয়। মই ৰাজনীতি বাদ দি দিব পাৰোঁ, কি কথা আছে? কিন্তু মই ৰাজনীতি কৰিছোঁ কাৰোবাক সহায় কৰিলে, কাৰোবাক আগবঢ়াই নিবলৈ বা অসমখনৰ কাৰণে কিবা ভাল কৰিব পাৰোঁ নেকি, সেইবুলিয়ে কৰিছোঁ মই। কেন্দ্ৰীয় ৰেল ৰাজ্যিক মন্ত্ৰী ৰাজেন গোহাঁয়ে অৱসৰপ্ৰাপ্ত শিক্ষকজনক ৰাজহুৱা সভাত কৰা এনে দুৰ্ব্যৱহাৰৰ বাবে সমগ্ৰ ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিবাদ। ইফালে যি সময়ত বিভিন্ন দল সংগঠনে অসমৰ খিলঞ্জীয়াৰ অস্তিত্ব সংকটত বুলি কৈছে, তেনে সময়তে মন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে 1985 চনত যি নিৰ্বাচন হৈছিল সেই সময়তে অসমৰ অস্তিত্ব শেষ হৈছিল আৰু AJPয়ে চৰকাৰ গঠন কৰিছিল। সেই চৰকাৰে আব্দুল মহিম মজুমদাৰক মন্ত্ৰী হিচাপে লৈছিল। তেতিয়াই বাংলাদেশীক মাটিৰ পত্তা প্ৰদান কৰিছিল আৰু তেতিয়াই উপলব্ধি কৰিছিল যে অসমীয়াৰ অস্তিত্ব বিপন্ন হৈছে, খিলঞ্জীয়া অস্তিত্ব শেষ হৈ যাব। মই সেই তেওঁলোকক প্ৰশ্ন কৰিব খুজিছোঁ, 1985 চনত যি নিৰ্বাচন হৈছিল আন্দোলনৰ পাছত, সেই নিৰ্বাচনতে প্ৰতিপন্ন হৈ গৈছে যে অসমত অসমীয়াৰ অস্তিত্ব তেতিয়াই শেষ হৈ গৈছে। কিয়নো সমগ্ৰ অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীয়ে অসম গণ পৰিষদক উজাৰি ভোট দিছিল। আমিও ৰাতিয়ে দিনে কষ্ট কৰিছিলোঁ যাতে অসম গণ পৰিষদ ক্ষমতালৈ আহোঁ। তেতিয়াও কিন্তু 63জনহে বিধায়ক গোটাব পাৰিছিল, 64 হোৱা নাছিল। আৰু 64 কৰিবৰ কাৰণে চামচিং হাংচাই আনি পেলাই চৰকাৰ গঠন কৰিছিল আৰু সেই অসম গণ পৰিষদেই জাতীয় মানে খিলঞ্জীয়াৰ সুৰক্ষাৰ কাৰণে কাম কৰা অসম গণ পৰিষদে আব্দুল মহিম মজুমদাৰক তেওঁলোকৰ মন্ত্ৰীসভাৰ এজন সদস্য বনাইছিলে, যিজনে IMDT আইন সৃষ্টি কৰোঁতা। আৰু তেওঁলোকৰ দিনতে আৰু বাংলাদেশীক পত্তা দিয়াৰ ব্যৱস্থা কৰিছিলে আৰু তেওঁলোকে তেতিয়াই আমি উপলব্ধি কৰিছোঁ যে আমাৰ অস্তিত্ব তেতিয়াই শেষ হৈ গৈছে। একেদৰে হিন্দু বাংলাদেশী সংস্থাপনৰ সন্দৰ্ভত মন্ত্ৰীগৰাকীয়ে কয় যে আজি অসমত এখনো বেংগলী প্ৰধান জিলা নাই, আজিলৈকে জনসংখ্যাও বৃদ্ধি হোৱা নাই বেংগলী সম্প্ৰদায়ৰ। আজিও অসমীয়াৰ দৰেই আছে তেওঁলোকৰ জনসংখ্যা, কিন্তু তাৰ পৰিৱৰ্তে মুছলমানসকলৰ জনসংখ্যা বৃদ্ধি পাইছে। তেতিয়াহ'লে কোনে অস্তিত্ব সংকটলৈ আনিছে? এই মন্তব্য ৰাজেন গোহাঁইৰ যে আজি অসমত বেংগলী প্ৰধান জিলা কোনোবাখন আছেনে কওকচোন? আপোনালোকে কওক, ইমান যে বেংগলী জিলা আমি হিন্দুস্তান কৰিছোঁ, হিন্দু বেংগলী কোনোবা এখন জিলা আছেনে যে বেংগলী প্ৰধান? এখনো জিলা নাই। কোনোবা কোনোবা সমষ্টিত কিছু বেংগলী চাইজেবল ভোট আছে, যেনে তিনিচুকীয়াত আছে 40-45 হাজাৰ, ডিব্ৰুগড়ত আছে 30-40 হাজাৰ, নগাঁৱত আছে, লামনিগাঁৱত আছে, কিন্তু বঙালী অধ্যুষিত জিলা এখনো নাই আৰু ক'তো এবনৰ্মেল গ্ৰ'থো হোৱা নাই। কোনো এখন জিলা কোনো এটা সমষ্টিত জনসংখ্যা বিস্ফোৰণ হোৱা নাই, ষ্টেটিক আছে, অসমীয়া নিচিনাকৈ আছে। আৰু কিন্তু আপুনি মাইনৰিটি ডমিনেটেড জিলা চাওক, গোৱালপাৰা, ধুবুৰী, বৰপেটা, বৰাক চাওক, চাওক তে বিস্ফোৰণ ক'ত হৈছে, কোনে আমাক ইয়ে কৰিছে, এগ্ৰেশ্যন কৰিছে, তে এই কথাষাৰ আমি অযথা মানুহক ভয় খুৱাই দিম নে? একেদৰে নাগৰিকত্ব সংশোধনী বিধেয়কৰ গুৱাহাটীত যি শুনানি আছিল সেই শুনানিত হাজাৰ হাজাৰ অসমীয়াই বিৰোধিতা কৰি ওলাই যোৱা কথাৰ প্ৰশ্নত তেওঁ কয় যে অসমত 3 কোটি মানুহ আছে, তাৰে 1000 মানুহ যাব পাৰে, অখিল গগৈয়ে 2000 মানুহ আনিব পাৰে, কিন্তু মোৰ সমষ্টিৰ পৰাও কোনো যোৱা নাই। ৰাজেন গোহাঁইৰ প্ৰশ্ন, কিয় বিপথে পৰিচালনা কৰিছে দল সংগঠনে অসমৰ ৰাইজক? অসমীয়া মানুহ মোৰ সমষ্টিটো আছে, অসমীয়া মানুহৰ লগতে আজি মই ইমান ডাঙৰ এখন মহিলাক লৈ সভা কৰিলোঁ, এইসকলেতো যোৱা নাই, এইসকলেতো আমাৰ মিটিঙত আহিছে। যোৱাসকল কোন? তেতিয়াহ'লে শুনক,
কোনবাই আহিব পারে আনিব পারে এহাজার মানুষ কি ডর কথা তিন কোটি মানুষের ভিতর আজি তো আমার অখিল গগৈ ডরিয়ার এটা আছে দশ হাজার মানুষ কোথায় গোটাই দিব পারে এই মানে নয় যে সমগ্র অসমবাসীয় তাক সমর্থন দিয়ে দিলে তো অখিল গগৈ যদি যিকোনো সমগ্র অসমবাসী যদি সেই অভিমত হলেন তো আমার নিচিনা মানুষ তো কেতবাই দলক মুখীমূর করে দিব পাইলে কথাটা কিয় পারা নাই কেনো আমি রাইজক রাইজেও তো আমার আদর্শটা গ্রহণ করিয়া আমাক ভোট দিছে আমি রাজ্যক তো ব্ল্যাকমেলিং করা নাই গুন্ডামি করা নাই আমি হিন্দুত্বর ওপর কোথাও যে হিন্দু ভারতবর্ষ কেউ মানে হেৰি হব বেঘর হব নয় সেই আদর্শের উপর বিশ্বাস করে দিছে আজিও সেই আদর্শ আমার আছে আর আমি সেই আদর্শ রাখি কালি দিন তো এটা পলিটিক্যাল নাকি গোটাই এই গেম নাকি চাও মানে ইমান কথা কবল না যাও নিশ্চয় আপনাদেরকে বুঝি পায় পলিটিক্যাল হয় নে নহয় এজন হে নেতাই জাতীয় সংগঠনের নেতায় আমার মানে কথাটা কই আছো আজি আমার সত্র মহাসভাও তাদ গেছে সত্র কীক্ষণে রক্ষা করবো নয় সত্র মাটিতেও রক্ষা করবো নয় আজিও তো মই কিনো কম তা আমি তো বিচারিম যে সত্রবিলাক আমার আকো সুরক্ষিত হোক সত্র মাটিবিলাক ঘুরি আহক আমার মিনিষ্টার কৈছে যে সত্র মাটি ঘুরাই দিব লাগিব সেইখিনি করবলে তো আমার সুযোগে দিয়া নাই যে বিজেপি সরকারখানে অসমবাসী বা অসমিয়ার কারণে কি ধরনের পদক্ষেপ লব পারে সেই পদক্ষেপ লবর কারণে আমার সুযোগে দিয়া নাই এটা পাশে এটা আক্রমণ করে আছে আক্রমণ করে আমার দুর্বল করে আছে দুর্বল করার ফলত আমি আমি বহুত ধরনের বলিষ্ঠ পদক্ষেপ লব পারা নাই রাজ্যের নবনিযুক্ত ক্যাবিনেট মন্ত্রী ফণীভূষণ চৌধুরী হঠাৎ উপস্থিত হল মরিগাঁও খাদ্য আর অসামরিক যোগান বিভাগের মন্ত্রী হয়ে চৌধুরী যা 4 মে'ত উপস্থিত হয় মরিগাঁও জেলার উপায়ুক্ত কার্যালয়ত ইয়ার পিছতে মন্ত্রী চৌধুরী উপায়ুক্ত আর যোগান বিভাগের বিষয়াসকলের এখন গুরুত্বপূর্ণ বৈঠকত মিলিত হয় রাজ্যের খাদ্য আর অসামরিক যোগান বিভাগের নবনিযুক্ত ক্যাবিনেট মন্ত্রী ফণীভূষণ চৌধুরী সাডেন ভিজিট দিলে মরিগাঁও মন্ত্রীগুলো উপায়ুক্ত কার্যালয়ত উপস্থিত হয়ে খাদ্য আর অসামরিক বিভাগের বিষয়া কর্মচারী আর উপায়ুক্তর সঙ্গে এখন গুরুত্বপূর্ণ বৈঠকত মিলিত হয় সাডেন ভিজিট সম্পর্কে সোধাত কয় যে মরিগাঁও বিভাগ তো কেনেদরে চলি আছে তাকে আলোচনা করা হয় মন্ত্রীগুলো মূল্য বৃদ্ধির সম্পর্কতো গুরুত্বপূর্ণ মন্তব্য করে আনহাতে যোগান বিভাগের যে বদনাম আছে সেই বদনাম দূর করার ব্যবস্থা করিম বলে সাংবাদিকর আগত ব্যক্ত করে যোগান বিভাগের প্রতি মানুষ মানে একটা ধ্যান ধারণাটা খুব ভাল নহয় গতিকে আমি চেষ্টাটা করি যাতে মানে যোগান বিভাগের কিন্তু যে ধ্যান ধারণা এই ধ্যান ধারণাটা সলনি করা যায় নাকি তার প্রতি আমি দৃষ্টি রাখিছো আর তার প্রতি আমি লক্ষ্য করছো আর লক্ষ্য করে আমি এধরনের ব্যবস্থার জড়িয়ে যাতে যোগান বিভাগের পূর্ব ধ্যান ধারণা যাতে জনসাধারণের মাজত বিদেশী ন্যায়াধীকরণে চিনাক্ত করা যখন বিদেশীর হাতত এতিয়াও রেশন কার্ড আছে সেই সকলের উপরও ব্যবস্থা লওয়া হব বিদেশী ন্যায়াধীকরণে চিনাক্ত করা বিদেশী হাতত হওয়া রেশন কার্ড থাকা অভিযোগ ডেফিনেটলি ব্যবস্থা উল্লেখ্য যে কোনো ধরনের কনভয় নোহাক মরিগাঁও উপস্থিত হয় মন্ত্রী ফণীভূষণ চৌধুরী মন্ত্রীগুলোর এই তৎপরতায় যোগান বিভাগক কি নিকা করব পারে সে সময় লক্ষণীয় হব রাজ্য চমু চাপি আছে নাগরিকপঞ্জী প্রকাশের দিন এনে সময়তে নিজের নাম অন্তর্ভুক্ত করার ব্যর্থ চেষ্টা চলাইছে সন্দেহজনক নাগরিকে NRC সেবা কেন্দ্রত নাম অন্তর্ভুক্ত করবলে গিয়ে আরক্ষীর হাতত ধরা পড়ল এজন বিদেশী নাম সুবোধ দেবনাথ মরিগাঁওত NRCক কেন্দ্র করে সংঘটিত হয়েছে দুটাকৈ ঘটনা NRCত নাম সুমাবল চেষ্টা বিদেশীর মরিগাঁওত ধরা পড়েছে এগারী বিদেশী আনহাতে আইজুর হক নামের এজন দালালকো মরিগাঁওর আন এটা NRC কেন্দ্রের আটক করেছে আরক্ষীয় এই লোকজনে নিতেও বিভিন্ন লোকের NRC সম্পর্কীয় কাম সমূহ করে দিয়ে ধন সরবরাহ করে আইসিল আর অবশেষত এই ব্যক্তিজনে
এজন লোকৰ পৰা ধন লওঁতেই আৰক্ষীৰ জালত পৰে। মৰিগাঁও জিলাৰ উপায়ুক্ত কক্ষত NRCৰ বিষয়াসকলৰে হোৱা এক আলোচনাৰ অন্তত উপায়ুক্তগৰাকীয়ে 2000তকৈ অধিক ঘোষিত বিদেশী নাগৰিক চিনাক্ত হোৱাৰ সম্ভাৱনা আছে বুলি মন্তব্য কৰে। আমাৰ জিলাখনৰ পৰা যিমানখিনি ডিক্লেয়াৰ্ড ফৰেইনাৰ্ছ হৈছিলে ডিক্লেয়াৰ্ড হৈছে সেই গোটেইখিনিৰে নাম আৰু তেওঁলোকৰ লিগেচি ডাটা আমি পাইছোঁ। আমাক NRC কৰ্তৃপক্ষৰ ফালৰ পৰা আমাক স্পষ্ট নিৰ্দেশ দিয়া হৈছে যে ডিক্লেয়াৰ্ড ফৰেইনাৰ্ছৰ নাম অন্তৰ্ভুক্ত নহ'ব। তেওঁলোকৰ লিগেচি ডাটাটো আমি চাম আৰু লিগেচি ডাটাই যিখিনি ব্যৱহাৰ কৰিছে সেই লিগেচি ডাটা ব্যৱহাৰ কৰা যি আদাৰ ছিবলিংছ আছে সেই ছিবলিংছখিনিৰ নামো এতিয়া NRCত অন্তৰ্ভুক্ত। স্যাৰ টোটেল কিমান মৰিগাঁও ডিষ্ট্ৰিক্টত আপোনালোকৰ আজি আমাৰ গোটেইখিনি আজি আহিছেহে আমি কাউণ্ট কৰিলেহে টোটেলটো গম পাওঁ, কিন্তু ই 2000ৰ অধিক হ'ব। জাগলোত সমবায় সমিতিৰ বিৰুদ্ধে উত্থাপিত হৈছে দুৰ্নীতি আৰু অনিয়মৰ অভিযোগ। দুৰ্নীতি আৰু অনিয়মৰ তদন্তৰ দাবীত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে সদৌ তিৱা ছাত্ৰ সন্থা আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। জাগীৰোড সমবায় সমিতিৰ প্ৰস্তাৱিত সাধাৰণ সভাৰ নিৰ্বাচন বন্ধ কৰাৰ দাবী কৰিছে সদৌতিয়া ছাত্ৰ সন্থাৰ জাগীৰোড আঞ্চলিক সমিতিয়ে। এই লৈ যোৱা 5 মে'ত সমবায়খনৰ সন্মুখত দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। এই কাৰ্যসূচীত মৰিগাঁও জিলা কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু সমবায়খনৰ গ্ৰাহকসকলেও অংশগ্ৰহণ কৰে। সমবায়ৰ সাধাৰণ সভাৰ নিৰ্বাচন বাতিল কৰাৰ দাবী জনাই শ্লোগানেৰে উত্তাল কৰে প্ৰৱেশ দুৱাৰ। সমবায়খনৰ ভিতৰচৰাত চলি থকা অনিয়ম আৰু দুখীয়া পৰিয়ালক ৰেচন কাৰ্ড দিয়াৰ ক্ষেত্ৰত হোৱা অনিয়মৰ তদন্ত কৰে সংগঠনটোৱে। পিছত মৰিগাঁও জিলাৰ অতিৰিক্ত উপায়ুক্ত ৰাণা বৰা, মায়ং ৰাজচক্ৰৰ চক্ৰবিষয়া সংঘমিত্ৰা বৰুৱা আহি জাগীৰোড সমবায় সমিতিত উপস্থিত হৈ সাধাৰণ সভাৰ নিৰ্বাচনৰ দিন স্থগিত ৰখাৰ কথা ঘোষণা কৰে আৰু তদন্তৰ আশ্বাস দিয়ে। উল্লেখ্য যে সদৌতিয়া ছাত্ৰ সন্থাই এক সংবাদমেল অনুষ্ঠিত কৰি সমবায়খনৰ বিৰুদ্ধে কেইবাটাও অভিযোগ উত্থাপন কৰে। সমবায়খনৰ সভাপতি ৰঞ্জিত কুমাৰ দেৰ নেতৃত্বত অবৈধ ৰেচন কাৰ্ড ব্যৱহাৰ কৰা, অশুদ্ধ ভোটাৰ তালিকাৰে নিৰ্বাচন অনুষ্ঠিত কৰিব বিচাৰিছে বুলি অভিযোগ উঠিছে। তদুপৰি সমবায়খনৰ সভাপতি ৰঞ্জিত দেৰ পত্নী গৌৰী দেৰ অধীনত 713টা ৰেচন কাৰ্ড থকাটো এক প্ৰকাৰ দুৰ্নীতি বুলি দাবী কৰিছে সংগঠনটোৱে। যোৱা ডিচেম্বৰ মাহতে অৱসৰ লোৱাৰ পাছত কি যুক্তিত তেওঁ সম্পাদকৰ গাদীত বহি আছে? আমি জিলা প্ৰশাসন তথা চৰকাৰক অনুৰোধ জনাইছোঁ, আমাৰ জাগীৰোড সমবায় সমিতিৰ সম্পাদকৰ বাবে এজন উপযুক্ত ব্যক্তিক নিযুক্তি দিব লাগে। জাগীৰোড সমবায় সমিতিৰ সভাপতিৰ পত্নী গৌৰীৰাণী দেৰ নামত প্ৰায় 7000 কাৰ্ড, এজেণ্টৰ নামত 1000 কাৰ্ড চলাই আছে আৰু যিটো এজেণ্ট 700ৰ ওপৰ বা 1000 যি কাৰ্ড চলাই আছে তাৰ তুলনাত আনবোৰ এজেণ্টক 30খনৰ পৰা 200ৰ ভিতৰতহে কাৰ্ড চলাব দিছে। এই ক্ষেত্ৰত আমি চৰকাৰক অনুৰোধ জনাব বিচাৰিছোঁ আৰু দাবী জনাব বিচাৰিছোঁ প্ৰত্যেক এজেণ্টকে যাতে সমভাৱে এই কাৰ্ডসমূহ বিতৰণ কৰি দিয়ে, যাৰ জৰিয়তে তেওঁলোকো চলিব লাগিব এজেণ্টসমূহেও, আৰু লগতে এজেণ্টসকলৰ জৰিয়তে সমবায়ে প্ৰতিটো পৰিয়ালৰ পৰা প্ৰতিখন কাৰ্ডৰ পৰা 2 কেজিকৈ চাউল কমাই দিয়াৰ যি ব্যৱস্থা কৰিছে ইয়াৰ পৰা আমাৰ ধাৰণা হৈছে তেওঁলোকে আজি 5 বছৰে যি দুৰ্নীতি কৰিলে তাৰ উচিত তদন্ত হ'ব লাগে আৰু সেই তদন্তৰ জৰিয়তে উপযুক্ত শাস্তি ব্যৱস্থা কৰিব লাগে জাগীৰোড সমবায়ৰ সভাপতি সম্পাদক প্ৰমুখ্যে গোটেই সমিতিখনৰ ওপৰত। আমাৰ মূল দাবী হৈছে যে যোনবিলাক সৰ্বসাধাৰণ ৰাইজ অংশীদাৰীসকলে দৰিদ্ৰ সীমাৰ তলৰ যোনবিলাক মানুহ মনোনয়ন পত্ৰ দাখিল কৰিব দিয়া নাই 2007ৰ যোনটো অসম চৰকাৰৰ সমবায় আইনৰ মতে, তেখেতসকলক শীঘ্ৰে যাতে মনোনয়ন পত্ৰ দাখিল কৰিব দিয়ে আৰু তাৰ লগতে তেখেতসকলৰ যোনবিলাক মনোনয়ন পত্ৰ দাখিল কৰাৰ মাচুল 3000 টকাটো কমাই নি পেলাই আমাৰ 500 টকা যাতে সৰ্বসাধাৰণ ৰাইজৰ কাৰণে কৰি দিয়া হয়, আৰু লগতে আমাৰ যোনবিলাক জাগীৰোড সমবায় সমিতিৰ যোনবিলাক ব্লেক মাৰ্কেটিং চলি আছে যোনবিলাক ৰাচন কাৰ্ডৰ ওপৰত, নেশ্যনেল আমাৰ খাদ্য সুৰক্ষা কাৰ্ডৰ ওপৰত সেইবিলাক ব্লেক মাৰ্কেটিং কাৰ্ডৰ যাতে তদন্ত হয়, এইবিলাক যোনবিলাক আমাৰ দৰিদ্ৰ সীমা মানুহবিলাক যোনবিলাক বাদ পৰি গৈছে এনেকুৱা বহুত কিছুমান আমাৰ আছে তথ্য, আৰু লগতে আমাৰ যোনখিনি এবভ পভাৰ্টি লাইন APLৰ আণ্ডাৰত যোনখিনি আমাৰ কাৰ্ড
ওপরে ওপরে দি গৈ আছে যোনবিলাক মানে বহুতখিনি মানে বিপিএলৰ মানুহ কাটি কেনে কৰ্তন কৰি কেনে এপিএলত দিয়া গৈছে, সেইবিলাক এপিএলৰ মানুহবিলাক যাতে কৰ্তন কৰে সেইটোৱে আমাৰ দাবী। এবাৰ চাওক এটি বিশেষ খবৰ। মৰিগাঁৱৰ চাৰিজনকৈ পৰীক্ষাৰ্থী নিৰ্বাচিত কোকৰাঝাৰত অৱস্থিত উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম কাৰাটে প্ৰশিক্ষণ কেন্দ্ৰ ছাইলৈ 10খন আসনৰ বাবে বাছনি পৰীক্ষাৰ অন্তত মৰিগাঁৱৰ এই চাৰিজন পৰীক্ষাৰ্থীয়ে অতি সহজেই আসন দখল কৰিবলৈ সক্ষম হৈছে। প্ৰশিক্ষাৰ্থী কেইজন হৈছে ক্ৰমে অমৰজিৎ সিং, ডলি বৰুৱা, সুস্মি বৰদলৈ আৰু অৰ্পিতা বৰদলৈ। এই চাৰিওজন প্ৰশিক্ষাৰ্থী মৰিগাঁও টাউন কাৰাটে একাডেমীৰ ছাত্ৰ ছাত্ৰী। কিয়নো আমাৰ এই একাডেমীৰ পৰা, গুজৰাট কাৰাটে একাডেমীৰ পৰা কোকৰাঝাৰ চাৰিলৈ আমাৰ চাৰিজন শিক্ষাৰ্থী আজি তেওঁলোকে চাৰিলৈ ছিলেকশ্যন হৈছে। তেওঁলোক হৈছে ডলি বৰুৱা, অমৰজিৎ সিনহা, অৰ্পিতা বৰদলৈ আৰু সুস্মি বৰদলৈ। যোৱা 17 আৰু 18 ফেব্ৰুৱাৰী তাৰিখে কোকৰাঝাৰ চাইত আপোনাৰ ছিলেকশ্যন কেম্প হৈছিল। তো ছিলেকশ্যন কেম্পত আমি তাত গৈছিলোঁ আৰু দুজনা তেওঁলোকে তাত তেওঁলোকৰ পৰীক্ষাসমূহ হ'ল। তাত তেওঁলোকে ফিজিকেল ফিটনেছ যিবোৰ হেৰি হৈছিল তাত তেওঁলোকে ছিলেকশ্যন হ'ল। তাৰ ভিতৰত ল'ৰাৰ ছিট মাত্ৰ মাত্ৰ 2টা আছিলে, তাৰ ভিতৰত এটা আমাৰ পাবলৈ সক্ষম হ'ল অভিজিৎ সিংহই, আৰু ছোৱালীৰ আছিলে 8টা ছিট মাত্ৰ। তো সেই 8টা ছিটৰ ভিতৰত 3টা আমাৰে পালোঁ, সেইটো আমাৰ কাৰণে এটা গৌৰৱৰ বিষয়। তো আমাৰ চেষ্টা অব্যাহত থাকিব, আগন্তুক দিনতো আমি আমাৰ এই একাডেমীৰ পৰা যাতে আৰু ল'ৰা ছোৱালী যেনেকৈ চাইড দিব পাৰোঁ বা তেওঁলোকৰ উন্নত প্ৰশিক্ষণ দি যাতে আমাৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ লগতে অসমৰে নহয় বা ভাৰতবৰ্ষৰ যাতে ভাৰতবৰ্ষৰ লেভেলত যাতে তেওঁলোকে নিজৰ নাম সন্নিৱিষ্ট কৰিব পাৰে সেইটো আমাৰ চেষ্টা অব্যাহত থাকিব। চাইলৈ বাছনি হোৱাৰ পিছতেই একাডেমীৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে আনন্দিত হৈ পৰিছে প্ৰশিক্ষক প্ৰসন্ন বৰদলৈ আৰু অভিভাৱকসকল। এতিয়াৰে পৰা ছাত্ৰ ছাত্ৰী কেইজনৰ সমস্ত পঢ়া শুনাৰ দায়িত্ব আৰু খোৱা বোৱাৰ খৰচ বহন কৰিব ৰাজ্য চৰকাৰে। চাইৰ অধীনত শিশুকেইজনে 18 বছৰ বয়সলৈ গ্ৰহণ কৰিব পাৰিব বিনামূলীয়া শিক্ষা, লগতে লাভ কৰিব আন্তঃৰাষ্ট্ৰীয় কাৰাটেত অংশগ্ৰহণৰ সুবিধা। তদুপৰি আজিৰ তাৰিখত অসুৰক্ষিত নাৰীৰ সমাজত আত্মৰক্ষাৰ বাবে সমৰ কলা নিতান্তই প্ৰয়োজন। ৰাজ্যৰ চৌদিশে ক্ৰমাৎ সংঘটিত হ'বলৈ ধৰা নাৰীজনিত অপৰাধৰ বাবে অভিভাৱকৰ লগতে কণ কণ ছাত্ৰ ছাত্ৰীসকলেও পঢ়া শুনাৰ মাজতে কিছু সময় উলিয়াই যোগ দিছে এই সমৰ কলা প্ৰশিক্ষণত। নাৰী নিৰাপত্তা নোহোৱা হৈছে, সেইকাৰণে নাৰীসকলে নিজৰ ল'ৰা ছোৱালী আৰু নিজেও শিকিব লাগে মাৰ্চেল আৰ্টটো। সকলোকে আহ্বান জনাইছোঁ মই, কিন্তু নাৰী নিৰাপত্তাৰ কাৰণে মাৰ্চেল আৰ্টটো শিকা বহুত জৰুৰী। আজিকালি যিটো সমাজ আমাৰ হৈ আহিছে, চাৰিওফালে ধৰ্ষণ, বিভিন্ন ধৰণৰ অত্যাচাৰ চলি আহিছে নাৰীৰ ওপৰত। তো সেইকাৰণে মাৰ্চেল আৰ্টটো শিকা খুবেই জৰুৰী, কাৰাটেই হওক বা যিকোনো হওক, সেইবিলাক শিকিব লাগে। নিজৰ ল'ৰা ছোৱালীৰ লগতে আমিও ওলাই আহিছোঁ যাতে আমিও যাতে কিবা এটা হেৰি কৰিব পাৰোঁ, যাতে আমাক বা আমাৰ ল'ৰা ছোৱালী কোনোবাই কিবা এটেক কৰিলে যাতে আমি কিবা এটা নিজকে বচাই পেলাই আহিব পাৰোঁ। গতিকে আমি আহ্বান জনাইছোঁ মোৰ ক্লাবৰ ফালৰ পৰা যাতে সকলোৱে যাতে নিজৰ ল'ৰা ছোৱালীক তেনেকুৱা মাৰ্চেল আৰ্ট শিকায় যাতে নিজৰ ল'ৰা ছোৱালীক সুৰক্ষা নিজে প্ৰদান কৰিব পাৰে। খেত্ৰীৰ নলগেডেৰাত বিদ্যুৎ স্পৃষ্ট হৈ মৃত্যু হৈছে এটা বনৰীয়া হাতী। খাদ্যৰ সন্ধানত নিশা বাট হেৰুৱাই বিদ্যুৎ স্পৃষ্ট হৈ মৃত্যু হয় এই হাতীটোৰ। খেত্ৰীৰ নলগেডেৰাৰ মোটা পাহাৰত বিদ্যুৎ স্পৃষ্ট হৈ মৃত্যু হৈছে এটা বনৰীয়া হাতী। খাদ্যৰ সন্ধানত নিশা ঘূৰি ফুৰা এই হাতীটো পুৱা ভাগত স্থানীয় লোকে প্ৰত্যক্ষ কৰে। বনৰীয়া হাতীটোৰ মৃত্যুৰ খবৰ বিয়পি পৰাৰ লগে লগে স্থানীয় লোকে হাতীটোৰ মৃত্যুৰ স্থানলৈ ধাৱমান হয়। সমান্তৰালভাৱে বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হৈ হাতীটোৰ মৃত্যুৰ তদন্ত কৰাৰ লগতে মৰণোত্তৰ পৰীক্ষা কৰে। বনৰীয়া হাতীটোৰ এনে আকস্মিক মৃত্যুত অঞ্চলটোৰ ৰাইজে দুখ প্ৰকাশ কৰিছে। এতিয়া সংক্ষিপ্ত ৰূপত চাওঁ হওক কেইটামান খবৰ। ধ্যান কলা, ভায়লিন আৰু অভিনয় কলাক মুখ্য বিষয় হিচাপে লৈ আমলিঘাটত প্ৰতিষ্ঠা কৰা হৈছে ছবিলাল শৰ্মা সংগীত নাটক নিকেতন। নৱপ্ৰজন্মক এই বিষয়কেইটাৰ ওপৰত শিক্ষা প্ৰদান কৰি প্ৰতিষ্ঠিত কৰাৰ লক্ষ্যেৰে স্থাপন কৰা হৈছে সংগীত নাটক নিকেতন। সীতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ পৃষ্ঠপোষকতাত প্ৰতিষ্ঠা হোৱা এই নিকেতনখনৰ পাঠদান যোৱা 6 মে'ৰ পৰা আৰম্ভ হৈছে। মৰিগাঁও, নগাঁও, কাৰ্বি আংলং আৰু কামৰূপ জিলাৰ ছাত্ৰ ছাত্ৰীসকলৰ উপকাৰ হোৱাকৈ স্থাপন কৰা এই সংগীত নাটক নিকেতন যোৱা 5 মে'ত আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰা হয়। উদ্বোধনী অনুষ্ঠান উপলক্ষে অনুষ্ঠিত মুকলি সভাত সভাপতিত্ব কৰে পৰিচালনা সমিতিৰ সভাপতি ডক্টৰ পৱন চন্দ্ৰ গগৈয়ে। সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকি ভাষণ দিয়ে বিশিষ্ট শিল্পী
অসুখ দেখায়। বিশিষ্ট নাট্যকার তরুণ তালুকদার, বিবেকানন্দ কেন্দ্র গুৱাহাটীৰ প্ৰশাসনিক মুৰব্বী পুনম ভৰালী, ৰুণুমণি দেৱী, কমলানন্দ ডেকা, সীতাজকলাৰ প্ৰতিষ্ঠাপক সদস্য গুৰুদত্ত শৰ্মা, নাৰায়ণ কুমাৰ ৰাধুকাকতিয়ে বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকি ভাষণ প্ৰদান কৰে। সভাৰ পূৰ্বে অতিথিসকলক সীতাজখলাৰ গুণন্দ গামোচাৰে আদৰণি জনোৱা হয়। সীতাজখলা সংগীত নাটক ছবিলাল শৰ্মা সংগীত নাটক নিকেতন আৰম্ভ হৈছে আজি, আৰু আমি বিশেষকৈ তিনিটা বিষয় লৈ এই অনুষ্ঠানটি আৰম্ভ কৰিব খুজিছোঁ। ধ্যান কলা, যিটো ইংৰাজীত মেডিটেশ্যন বুলি কোৱা হয় আৰু যিটোৰ প্ৰয়োজন আটাইতকৈ বেছি বুলি আজি সমাজত বিবেচনা কৰা হৈছে, আৰু অভিনয় এটা বিভাগ হিচাপে আমি ইয়াত আৰম্ভ কৰিব খুজিছোঁ, আৰু লক্ষ্ণৌ ভাটখাণ্ডেৰ অধীনত ভায়লিন বিষয়ৰ পাঠদান কাৰ্য অহা কাইলৈৰ পৰা অনুষ্ঠিত হ'ব। আজি আমাৰ এই অনুষ্ঠানটোৱে বিশেষভাৱে মৰিগাঁও জিলা, নগাঁও জিলাৰ একাংশ আৰু কামৰূপ জিলাৰ পৰাও কাৰ্বি আংলং এই চাৰিখন জিলাৰ অংশ সামৰি পেলাই আমি সামৰিব পৰাকৈ আমি পৰিকল্পনা কৰিছোঁ। ৰামকৃষ্ণ সেৱা সমিতি বৰগাঁৱৰ উদ্যোগত দেওবাৰে নেলীৰ গণেশভেলী অঞ্চলত বিনামূলীয়া এক চিকিৎসা শিবিৰ সম্পন্ন হৈ যায়। গণেশভেলী দুৰ্গা পূজা মণ্ডপত আয়োজন কৰা এই চিকিৎসা শিবিৰত অঞ্চলটোৰ 400+ ৰোগীক চিকিৎসা সেৱা আগবঢ়োৱা হয়। ৰামকৃষ্ণ সেৱা সমিতিয়ে দুখীয়া লোক তথা বিভিন্ন চিকিৎসাৰ পৰা বঞ্চিত ৰোগীসকলক এইদৰে বিভিন্ন সময়ত বিনামূলীয়া চিকিৎসা প্ৰদান কৰি আহিছে। চিকিৎসা শিবিৰত কেইবাগৰাকীও চিকিৎসকে লোকসকলক বিভিন্ন ৰোগৰ চিকিৎসা আগবঢ়ায়। ৰামকৃষ্ণ সেৱা সমিতি বৰগাঁও, এই বৰগাঁও সমিতিখন গঠন কৰাৰ পৰা আমাৰ এই অঞ্চলত তেওঁলোকৰ বিভিন্ন যি জনমুখী কাৰ্যসূচী আছে, জনসেৱা জনহিতৈ সি যি কাৰ্যসূচীবোৰ আছে, সেই কাৰ্যসূচীবোৰ আজিলৈকে পৰিচালনা কৰি আহিছে। আজি এই গণেশভেলী অঞ্চলৰ প্ৰায় 400 ইয়াত ৰোগী, বিভিন্ন অসুখত ভুগি থকা ৰোগী ইয়ালৈ আহিছে আৰু তেওঁলোকক চিকিৎসাৰ ব্যৱস্থা কৰিছে, আৰু চিকিৎসাৰ লগে লগে তেওঁলোকক ঔষধৰ যোগানো ধৰিছে। এই দুয়োটা কামৰ জৰিয়তে যিসকল ৰোগী আহিছে, এই ৰোগীসকলক ৰোগ নিৰাময়ৰ যিটো আত্মবিশ্বাস, এই আত্মবিশ্বাস গঢ়ি তুলি এই সমিতিখনে ৰাইজৰ সেৱাৰ কাৰণে উল্লেখনীয় ভূমিকা গ্ৰহণ কৰিছে। নেলী মঞ্চজ্যোতি বহাগ বিহু উদযাপন সমিতিৰ উদ্যোগত বিগত বৰ্ষৰ দৰে এইবেলিও আয়োজন কৰা বহাগী উৎসৱৰ লগত সংগতি ৰাখি আয়োজন কৰা হয় মাৰাথান দৌৰ প্ৰতিযোগিতা। যোৱা 5 মে'ৰ পুৱাৰ ভাগত এই দৌৰ প্ৰতিযোগিতা উদ্বোধন কৰে নেলী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া জ্যোতিৰ্ময় দত্তই। প্ৰতিযোগিতাত অঞ্চলটোৰ ভালেসংখ্যক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে। মৰিগাঁও জিলাৰ কপিলি নৈত বছৰত কেইবাটাও অঘটন সংঘটিত হোৱাক লৈ শংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ। নৈখনৰ হাতীয়া মুখত বছৰটোত 3-4 জনকৈ লোকৰ সলিল সমাধি ঘটাত নদী মাতৃ অসন্তোষ হোৱা বুলি ভাবিবলৈ লৈছে। সেয়ে নৈখনক সন্তুষ্ট কৰাৰ লক্ষ্যৰে গাঁৱৰ ৰাইজে দিছে পূজা অৰ্চনা, কৰিছে নাম প্ৰসংগ। এইলৈ যোৱা 5 মে'ত হাতীয়ামুখ গাঁৱৰ ৰাইজে নৈখনক সন্তুষ্ট কৰাৰ লক্ষ্যৰে এনেদৰে নাম প্ৰসংগ কৰে। আমাৰ ওচৰত এখন নদী আছে, 2-3 মাহৰ ভিতৰত 3-4 ঘটনা হৈ গৈছে। এই নদীখনত কিছুমান বিমংগল দেখা হৈছে, সেই বিমংগল দেখাৰ বাবে আমি আজি সমূহ ৰাইজে এই নামখন আমি আয়োজন কৰিছোঁ। বিহুৰ দিনাখন আমাৰ গাঁৱৰে ভাই এজন ঢুকাইছিলে পানীত পৰি, তেতিয়া আমাৰ আইসকলে মানে কৈছিলে যে গোসানী যদি আমাক লাজটো সোনকালে উলিয়াই দিয়ে তেতিয়াহ'লে আমি ইয়াতে নাম এখন ধৰি দিম। আজি সেই উপলক্ষে আজি পাতিব আমি সক্ষম হৈছোঁ।
অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত লাহৰিঘাট খণ্ডৰ উদ্যোগত জীৱিকা কৌশল বিকাশ দিৱস উদযাপন কৰা হয়। প্ৰধানমন্ত্ৰী গ্ৰাম স্বৰাজ অভিযানৰ অংশ হিচাপে এই অনুষ্ঠানৰ আয়োজন কৰা হয় মৰিগাঁৱৰ লাহৰিঘাট উন্নয়ন খণ্ডৰ ৰথখলাত। অনুষ্ঠানত দক্ষতা আৰু কৌশল বিভাগৰ প্ৰকল্প প্ৰয়োগকাৰী সংস্থাসমূহৰ বিষয়ববীয়াসকল উপস্থিত থাকি নিবনুৱা যুৱক যুৱতীসকলে কেনেকৈ নিজকে সংস্থাপনৰ বাট মুকলি কৰিব পাৰে সেই দিশত ব্যাখ্যা আগবঢ়ায়। মহিলা সবলীকৰণ আৰু গ্ৰাম্য অৰ্থনীতিত অৰিহণা যোগোৱাৰ ক্ষেত্ৰত লাহৰিঘাট উন্নয়ন খণ্ডই যথেষ্ট আশাব্যঞ্জক ফলাফল অৰ্জন কৰাত প্ৰশংসা কৰে প্ৰকল্প প্ৰয়োগকাৰী সংস্থাৰ বিষয়াসকলে। উল্লেখ্য যে ইতিমধ্যে দক্ষতা আৰু কৌশল বিকাশৰ ক্ষেত্ৰত লাহৰিঘাট উন্নয়ন খণ্ডৰ বহুকেইগৰাকী প্ৰশিক্ষণপ্ৰাপ্ত যুৱক যুৱতী বিভিন্ন কোম্পানীত কৰ্মসংস্থাপন পাবলৈ সক্ষম হৈছে। প্ৰায় 500+ মহিলা আত্মসহায়ক গোটৰ সদস্যাসকল উপস্থিত থকা অনুষ্ঠানটিত বিহু নৃত্যকে ধৰি সভাৰ অন্তত চাফাই অভিযান কাৰ্যসূচীও সম্পন্ন কৰে। ভাৰত চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰালয়, অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ তথা অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ উদ্যোগত লাহৰিঘাট উন্নয়ন খণ্ডৰ প্ৰচেষ্টাত খণ্ড অভিযান প্ৰবন্ধন গোট NRLM লাহৰিঘাটৰ উদ্যোগত এই বৰদবাটোপ গাঁও পঞ্চায়তত আমি এই কাৰ্যসূচী অনুষ্ঠিত কৰিছোঁ। দক্ষতা বিকাশৰ এই দিৱস উদযাপন কৰিছোঁ। সমান্তৰালভাৱে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত খণ্ড অভিযান পৰিচালনা গোট আৰু মায়ং উন্নয়ন খণ্ডৰ উদ্যোগত জাগি ভকত গাঁৱত যোৱা 5 মে'ত জীৱিকা আৰু কৌশল বিকাশ দিৱস উদযাপন কৰা হয়। 14 এপ্ৰিলৰ পৰা 5 মে'লৈ চলা এই অভিযানৰ অংশ হিচাপে দক্ষতা বিকাশ বিভাগৰ প্ৰকল্প প্ৰয়োগকাৰী বিষয়া আৰু অন্যান্য বিভাগৰ পৰা অহা বিষয়ববীয়াসকলৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধিও উপস্থিত থাকি বক্তব্য আগবঢ়ায়। এই কাৰ্যসূচীৰ প্ৰধান উদ্দেশ্য হৈছে 18-35 বছৰৰ যিসকল নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকক নিজৰ দক্ষতাৰ ভিত্তিত কৰ্মসংস্থাপনৰ সুযোগ দিয়া। অনুষ্ঠানটোত প্ৰায় 300+ মহিলা আত্মসহায়ক গোটৰ সদস্যাসকলে অংশগ্ৰহণ কৰে। এই অনুষ্ঠানতে চাফাই অভিযান আৰু বাটৰ নাট আদিও প্ৰদৰ্শন কৰা হয়। আজিৰ সংবাদ পৰিক্ৰমা ইমানতে সামৰিছো। জাগৃত মৰিগাঁও আৰু কাষৰীয়া বিভিন্ন অঞ্চলৰ বা বাতৰি লৈ আমি আপোনালোকৰ মাজলৈ আহোঁ প্ৰতি বুধবাৰে সন্ধ্যা আৰু বৃহস্পতিবাৰে পুৱা। গতিকে চাব নাপাহৰিব আপোনাৰ প্ৰিয় অনুষ্ঠান JCC সংবাদ পৰিক্ৰমা। ধন্যবাদ।